আজি তেওঁ প্ৰচাৰ চলাব। যোৰহাটত যুদ্ধ হব তয়াময়া, যুদ্ধ হব খুদ বঙহৰ মাজত। গৌৰৱ গগৈ, তপন গগৈ, কিন্তু দুই গগৈৰ ঘোষণা এই যুঁজত হেনো কোনেও তুলি নলয় ঢাল তৰোৱাল। মাননীয় তপন গগৈ ডাঙৰীয়াৰ বিৰুদ্ধে মই প্ৰণ লৈছোঁ, আজি ৰাজহুৱাভাৱে কৈছোঁ, এক শব্দ মই তেখেতৰ বিৰুদ্ধে নকওঁ। তেওঁলোকক ভোট কিয় নিদিব এইটো মই নকওঁ, তেওঁলোকৰ নিজৰ চিন্তাধাৰাৰে আগবাঢ়িব, আমুকক গালি পাৰি ইলেকশ্যন খেলাটো মোৰ পৰা নিবিচাৰিব। তেন্তে কি হ'ব দুয়োৰে ৰণকৌশল? শব্দৰ চোকা তৰোৱালে কোনেও কাকো আক্ৰমণ নকৰে বুলি স্পষ্ট ঘোষণা কৰিলেও যুঁজ যুঁজেই, সেইবাবে এতিয়া উভয় সোমাইছে উভয়ৰ শিবিৰত। তপন গগৈ সাক্ষাৎ কৰিলে গৌৰৱ গগৈৰ খুৰাক দীপ গগৈ, দুয়ো মিলি কথা পাতিলে, ফটোশ্বুট কৰিলে, ছচিয়েল মিডিয়াত ভাইৰেল হ'ল ফটো। এই সাক্ষাতৰ কথা যেতিয়া গৌৰৱক সোধা হ'ল, গৌৰৱে ক'লে এয়া খুব ভাল পৰম্পৰা, জ্যেষ্ঠজনৰ আশীৰ্বাদ ল'ব লাগে, এনেধৰণৰ ৰাজনীতি হ'ব লাগে য'ত আমি সকলোৱে যোৰহাট লোকসভা বা অসমৰ জ্যেষ্ঠসকলৰ ওচৰত গৈ আশীৰ্বাদ বিচাৰিব লাগে। ইফালে তপন গগৈ গৌৰৱ গগৈৰ খুৰাক দীপ গগৈক সাক্ষাৎ কৰাক লৈ প্ৰশংসাৰে উপচাই দিলে মন্ত্ৰী পীযুষ হাজৰিকায়ো। তপন গগৈ ডাঙৰীয়াক ধন্যবাদ দিছোঁ, গৌৰৱ গগৈ ডাঙৰীয়াই পাহৰি যোৱা খুৰাকক তপন গগৈ ডাঙৰীয়াই মাত দি আহিছে, তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। পিছে এই সন্দৰ্ভত স্পষ্টীকৰণ দি দীপ গগৈ ওলোটাই ক'লে, মোৰ সন্দেহ হৈছে যে পীযুষ হাজৰিকাহঁতে গৌৰৱ গগৈ পাৰ্চনেলি এটেক কৰি আছে, হয়তো ডেমেজ কণ্ট্ৰলিঙৰ কাৰণে আহিব পাৰে, মই নাজানো। আৰু ধৰক আপোনালোকো আজি ইমান সক্ৰিয় হৈছে, প্ৰেছো তপন গগৈৰ কাৰণে ইমান সক্ৰিয় হৈছে বুলি মই অনুভৱ কৰিছোঁ, ঠিকে আছে, তেওঁলোকৰ উদ্দেশ্য আছে, সেইকাৰণে কৈছোঁ। আজি পীযুষ হাজৰিকা কোন আপোনালোকে পাহৰিলে, কংগ্ৰেছৰ ইউথ কংগ্ৰেছৰ সভাপতি এম এল এ, সেই গতিকে তেওঁলোকৰ উদ্দেশ্য আছে, কি উদ্দেশ্য আছে নাজানো। ইফালে যোৰহাট সমষ্টিত দুই গগৈৰ যুঁজক লৈ শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈয়ে ক'লে, এই যুঁজত গৌৰৱ গগৈক সহায় কৰিবলৈ সাজু হৈ আছে আন তৃতীয়গৰাকী গগৈ। গৌৰৱ গগৈক লোকসভা সমষ্টিত আমি অকল উঠিবলৈ কোৱা নাই, গৌৰৱ গগৈৰ কাৰণে 100% দিবৰ কাৰণে প্ৰস্তুত হৈ আছোঁ, আৰু গৌৰৱ গগৈক আমি যোৰহাট লোকসভা সমষ্টিত জয়ী কৰাম। যিহেতু তপন গগৈ ডাঙৰীয়া এতিয়া হাৰিব পাৰে, তপন গগৈ হাৰিব বুলি তেওঁলোক বিজেপি দলটো নিশ্চিত হৈছে, তেওঁলোকে সেইকাৰণে এতিয়া ভয় খাইছে। তেওঁলোকে এতিয়া মানে দুজন কেণ্ডিডেটৰ মাজত তুলনা কৰাটো বন্ধ কৰি দিলে, এতিয়া কৈছে যে গৌৰৱ গগৈ আৰু নৰেন্দ্ৰ মোদীৰ ইলেকশ্যন। আৰে ক'ত গৌৰৱ গগৈ আৰু নৰেন্দ্ৰ মোদীৰ ইলেকশ্যন হৈছে, কিমান ভয় খাইছে সেইটো তেওঁ ওলাই গৈছে নাই। ইফালে মূলতঃ তপন গগৈৰ ভেটি শিৱসাগৰত, ৰাইজৰ আস্থা সঁহাৰি গোটাবলৈ সোমবাৰে প্ৰৱেশ কৰিলে গৌৰৱ গগৈ, থাওৰাদলত কৰিলে পূজা অৰ্চনা, শিৱসাগৰ জিলাৰ থাওৰা সমষ্টিত সোমবাৰে প্ৰচাৰ চলালে গৌৰৱ গগৈ, ৰাইজৰ সৈতে ৰেলী কৰাৰ মুহূৰ্তত এপাক নাচিলেও গৌৰৱে। পিছে শিৱসাগৰ সহজে এৰি নিদিয়ে বিজেপিয়েও, শিৱসাগৰত বিজেপিৰ দলীয় কাৰ্যালয় এটা মুকলি কৰি গৌৰৱ গগৈলৈ তীক্ষ্ণ হৰ মাৰি থকা হৰকা কৰিলে তপন গগৈৰ নিৰ্বাচনী প্ৰচাৰক মন্ত্ৰী পীযুষ হাজৰিকাই ক'লে, যোৰহাট সমষ্টি গৌৰৱক দি গৌৰৱক পৰাজয়ৰ এক চক্ৰান্ত ৰচনা হৈছে। গৌৰৱ গগৈ ডাঙৰীয়া বেয়া কেণ্ডিডেট বুলি মই নকওঁ, গৌৰৱ গগৈ ডাঙৰীয়া নিজিকে, মই সসন্মানেৰে কৈছোঁ, গৌৰৱ গগৈ ডাঙৰীয়া নিজিকে, কাৰণ নিজে তেখেতে ইয়াত ইলেকশ্যন খেলিবলৈ নিবিচাৰে, তেওঁ জানে যে তেখেতে ইয়াত হাৰিব, তেখেত সেইকাৰণে ইলেকশ্যন খেলিবলৈ কষ্টৰে আহিছে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18 নৰ্থ ইষ্ট।